नमस्कार प्रथमते आपोनालोक सकलोके मोर चेनेललै पुनरबार स्वागतम जानालु एतिया रातिपुआ 11:30 बजिले भात पानी खाइ बय करि मेलि आजरि हलु तार पिसत भाबिलु एटा भिडिओ बनाउ आसलते आजि एटा बेलेक धरनर भिडिओ लै आइसु मिस्टर गयसिल गुवाहाटी लै आरो गुवाहाटीर पुरा तेउ किसुमान बजार करि आनिसिले आरो भाबिलु आजि हे आपोनालोकर लगत शेयर करू बहुते होइतु भाबिबो पारे जे एबुनु देखाबलगिया बस्तु ने तथापितु मय आपोनालोकक मोर निजर घरर सदस्य बुली भाबु हे आपोनालोकर लगत शेयर करू जे कि किनु आनिले আৰু ভিডিঅটো সম্পূৰ্ণকৈ চাব হেকত আপোনালোকৰ মতামত কিন্তু জনাবলৈ নাপাহৰিব যে আপোনালোকৰ ভিডিঅটো চাই কেনে লাগিল তেতিয়াহলে আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ বলক আৰু প্ৰথমতে দেখাও আপোনালোকক তেওঁ নিজৰ বাবে এটা মোবাইল আনিছে মোবাইল আচলতে Redmi Pro 9টো বিচাৰিছিলে কিন্তু হাফলং টাউনত নাপালে তাৰপৰা অনলাইনো সেইটো অৰ্ডাৰ কৰিব নোৱাৰিলে লাষ্টত গৈ গুৱাহাটীৰ পৰা আনিম বুলি ভাবিলে কিন্তু গুৱাহাটীটো সেইটো নাপালে হেকত তেওঁ এইটো নিজৰ বাবে এইটো আনিলে Oppo F15টোকে লৈ আহিলে আৰু ইয়াৰ দাম 20,000 আৰু এইটো ব্লেকত এইটো আনিলে আৰু এটা আনিছে তেওঁ নিজৰ বাবে এখন আনিছে নিজৰ বাবে গিটাৰ আনিছে তেওঁ যিহেতু গিটাৰ বজাই ভাল পায় আৰু এখন কেপ্টন ব্ৰেণ্ডৰ আনিছে গিটাৰ কেপ্টন ব্ৰেণ্ডৰ আৰু লগত একাষ্টিক গিটাৰ হয় আৰু ইলেক্ট্ৰিক ডিভাইচ অপশ্যনটো ইয়াতে আছে মই আপোনালোকক খুলি দেখাওঁ বাৰু কিন্তু মই আপোনালোকক বজাই দেখাব নোৱাৰিম এদিন এখেত থাকিলে আপোনালোকক এটা ভিডিঅ'ত মই বজাই অলপ দেখাবলৈ চেষ্টা কৰিম বাৰু পিছৰ এটা ভিডিঅ'ত আপোনালোকে চাব বিচাৰে নে বাৰু কমেণ্টত জনাবচোন আৰু এতিয়া মই আপোনালোকক খুলি দেখাওঁ বাৰু ইয়াৰ কালাৰটো কেনেকুৱা ৰ'ব আৰু এখন গিটাৰখন এখন কালাৰটো ধুনীয়া উডেন কালাৰ আগৰ এখন আচলতে গিটাৰ আছিলে কিন্তু গিটাৰখন নবজাই নবজাই নে কি পঁইতাচোৰা নিগনিয়ে কামুৰি মানে গোটেইখন বেয়া কৰি পেলালে আৰু বহুত দিনৰ পৰাই আচলতে লম লম বুলি ভাবি আছিলে গুৱাহাটীলৈ যোৱা হোৱা নাই আৰু শেষত এখন আনিলে এখন কেনেকুৱা লাগিছে জনাব আপোনালোকে এখন তেখেতৰ খুব প্ৰিয় আৰু বহুত হেঁপাহত আনিছে এদিন আপোনালোকক মই বাৰু বজাই দেখাবলৈ কম তেখেতক লৈ আনিম ভিডিঅ'ত তাৰপাছত এইখন আনিছে ল'ৰাটোলে এখন হৈছে কাৰ আৰু বুলেট বুলেটো হয় কাৰো হয় মই আপোনালোকক দেখাম বাৰু কোৱা পাইছে কিছুমান বৰ আচলতে আমনি কৰি আছিলে ইয়াৰ বাবে আনিছে এখন আৰু এখন আনিছে এয়া এইটো ট্ৰেইনৰ ছেট জানে আৰু ল'ৰা ছোৱালী মানে কেনিবা যোৱা বুলি গম পালে খেলা বস্তু লাগিবই এয়া ল'ৰাটোৰ বাবে এই দুটা আনিছে আৰু ছোৱালীজনীৰ বাবে আনিছে এইবোৰ এইবোৰ হৈছে এইটো ক্লিপ আনিছে তাইৰ বাবে তাৰপিছত এজনী ডাঙৰ বাৰ্বি আনিছে তাইৰ বাৰ্বি খুব ভাল পায় যোৱাৰ সময়ত দেউতাকক মানে বহুতবাৰ কৈছিলে সেইকাৰণে তাইৰ বাবে এইটো ডাঙৰ বাৰ্বি আনিছে আৰু এইটো এইটো খুলি দেখাইছোঁ বাৰু বাৰ্বিজনী আৰু ছোৱালীজনীলৈ এজনী আনিলে বাৰ্বি তাৰপিছত আৰু আনিছে এইটো এইটো ডাঙৰ টেডি বিয়েৰ এটা আনিছে তাইলৈ ছোৱালীজনীলৈ তাই মানে পিংক কালাৰ খুব ভাল পায় আৰু দেউতাকক কৈ পঠিয়াইছিলে যে পিংক কালাৰ টেডি বিয়েৰ লাগে এয়া দেউতাকে তাইলৈ এইটো টেডি বিয়েৰ লৈ আহিছে পিংক কালাৰ এইটো আৰু কি আনিছে দেখাওঁ ৰ'ব আৰু আনিছে তাইলৈ এইকেইটা পেণ্টি আনিছে সৰু সৰু পেণ্টি আৰু আনিছে এইটো ফ্ৰক কেইবাটাও আনিছে এইটো এটা ফ্ৰক এইটো কেনেকুৱা লাগিছে জনাব আৰু এইটো আনিছে পেণ্ট এইটো আনিলে আৰু আনিছে এইটো এইটো এটা ফ্ৰক গৰমত পিন্ধিবৰ বাবে ভাল হ'ব এইকেইটা আনিছে আৰু এটা এইটো আৰু এটা এইটো আনিছে
দেউতাকে নিজে পছন্দ কৰি আনিছে কেনেকুৱা লাগিছে জনাব। আজি ভিডিঅ'টো ইমানে, বৰ বেছি দীঘল নহয় বাৰু। আপোনালোকক আচলতে দেখাবলৈ মন গ'ল কি কিনো আনিলে সেই আপোনালোকক দেখালোঁ। ভিডিঅ'টো চাই কেনে লাগিলে জনাব। যদি ভিডিঅ'টো চাই ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, আৰু কোনোবা নতুন যদি বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়াহ'লে পুনৰ অন্য এটা ভিডিঅ'ৰ যোগেদি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে শেষত আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।